মাতন এ নেমু পানী কন গম পানীয়ে বনাম নে ঠাণ্ডা পানীয়ে বনাম নেমু পানী গৰম পানী দি বনাই নে ঠাণ্ডা পানী দি বনাই ঠাণ্ডা পানী দি বনাই তেনে আনি কে উচ্চা আনছো ৰবা গেমখিনি শান্তিমতে কৰবা নে তে আমাৰ ভাৰতবৰ্ষখন কি আছিল কি হৈ গেলে হয় না কি হল পৰিৱৰ্তন হৈছি ঘণ্টা হৈছিতো সেইকাৰণে আমাৰ মানুহগিলা লাগলি টিভি দেখে তাকে ক'ত কৰিব লাগে শিকলা কৈ দিয়াত লাগে শিকাব লাগে না সেইকাৰণে মোক কি বুলি মাতবি কি বুলি কি বুলি আছিল আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।